জাগৰণ নিজ সমুদ্ৰসকক স্বাগতম জনায় ষ্টুডিঅ'ত মই প্ৰণামী সত্যঘোষিত উচ্চতৰ মাধ্যমিক পৰীক্ষাৰ ফলাফলত সমগ্ৰ উত্তৰ শালমৰা মহকুমাৰ ভিতৰতে সৰ্বাধিক নম্বৰ প্ৰাপ্তিৰে উজ্বলি উঠিল এল বি একাডেমীৰ এগৰাকী মেধাৱী ছাত্ৰী মবিনা খানম উচ্চতৰ মাধ্যমিক পৰীক্ষাৰ ফলাফল ঘোষণা হোৱাৰ পিছত মবিনা খানমৰ গৃহত উপস্থিত হৈগৈ গৰিয়ামৰীয়া দেশী জাতীয় পৰিষদৰ এটা সজাতি দল আৰু এখন ফুলাম গামোচাৰে সম্বৰ্ধনা জনায় ছাত্ৰীগৰাকীক এতিয়া আমি দৰ্শকসকললৈ আগবঢ়াব লৈছোঁ মবিনা খানমৰ সৈতে হোৱা আমাৰ সাংবাদিক সনাতন সূত্ৰধৰ ৰমীৰ এক বিশেষ সাক্ষাৎকাৰ শিক্ষা অবিহনে কিন্তু সুস্থ সমাজ ব্যৱস্থা প্ৰচলিত হ'ব নোৱাৰে, এখন সুস্থ ৰাষ্ট্ৰ হিচাপে গঢ় লৈ উঠিব নোৱাৰে। ৰাষ্ট্ৰ যদি সঁচা অৰ্থত প্ৰগতি হ'ব লাগে, এখন সমাজ যদি সঁচা অৰ্থত যদি উন্নত সমাজলৈ গঢ় লৈ উঠিব লাগে, তেতিয়াহ'লে একমাত্ৰ প্ৰথম আহিলাই হৈছে সেই হিচাপ শিক্ষা। অসমৰ ভিতৰত সৰ্বাধিক নাম্বাৰেৰে উত্তীৰ্ণ হোৱা মবিনা খানম আৰু জানিবলৈ চেষ্টা কৰিম তেওঁৰ মনৰ যি আনন্দৰ পৰিৱেশ আহে আমি জানিবলৈ চেষ্টা কৰিম। নমস্কাৰ, মোৰ আজিৰ এই ফলাফলত মই যথেষ্টখিনি সুখী যদিও আৰু অলপ বেছি ভাল ফলাফল আশা কৰিছিলোঁ। আজিৰ এই ফলাফলত মই বিশেষভাৱে কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আমাৰ লক্ষ্মীনাথ বেজবৰুৱা একাডেমীৰ সমূহ শিক্ষকবৃন্দৰ লগতে মোক বিশেষভাৱে উৎসাহ যোগা মোৰ মা দেউতাক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। লগতে মোৰ আত্মীয় স্বজন মোৰ ছাৰ ৰাজু ছাৰ ডাঙৰীয়া আৰু মকিবুল ছাৰ তেওঁলোককো মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। তেওঁলোকৰ উৎসাহ অবিহনে আজি মোৰ এই ফলাফল কেতিয়াও সফল নহ'লহেঁতেন। লগতে আগন্তুক পৰীক্ষাসমূহতো যাতে ভাল ফলাফল দেখুৱাব পাৰোঁ আৰু নিজৰ লগতে ঘৰখনৰ আৰু এই সমগ্ৰ অঞ্চলটোৰ নাম উজ্বলাব পাৰোঁ তাৰে আশা থাকিল। ধন্যবাদ। জাগৰণ নিউজ চেনেললৈ মোৰ আন্তৰিক অভিনন্দন আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। মোৰ ছোৱালী মবিনা খানম, তাই সুখ্যাতিৰে উত্তীৰ্ণ হ'বলৈ পাই মই বহুত আনন্দিত আৰু সুখী অনুভৱ কৰিছোঁ। পৰিয়ালৰ লগতে আত্মীয় স্বজন লগতে অঞ্চলবাসীয়ে তাৰ গৌৰৱ কৰি আনিছে, তাৰ মানে মই বহুত আনন্দিত আৰু সুখী। পঢ়া শুনা তাই উল্লেখ কৰিছে যে মবিনা খানম নিজে নিজৰ যত্ন সহকাৰে অধ্যয়ন কৰিছিল, সেইবাবে আজি ইমান সুন্দৰ ফলাফল। আৰু মোৰ লগত আন কেইগৰাকী উপস্থিত মবিনা খানম ইমান নাই, এইটো সত্য কথা। মানে মনৰ কথা মানে ক'বলৈ গ'লে মই আজি উৎফুল্লিত, খুবেই ধৈৰ্যৱান, খুব আগ্ৰহ আছে। তাই সদায় টেবুলত বহি পঢ়া শুনাত ব্ৰতী হৈ থাকে, এতিয়াও ক'ব নালাগে তুমি পঢ়িবলৈ ভাল আগ্ৰহ প্ৰস্তুত আছিল। লগতে আমাৰ এল বি একাডেমী ফালৰ পৰা তাইক যথেষ্ট প্ৰেৰণা যোগাইছে, তাইক যথেষ্ট কেয়াৰ লৈছে, গাৰ্ড কৰিছে। কিন্তু সেই হিচাপে তাই এনেকুৱা এটা সফলতাৰ ৰিজাল্ট এটা কঢ়িয়াই আনিছে আৰু ইয়াত আমি গৌৰৱ অনুভৱ কৰি আছে। আমি বহুত গৌৰৱ উল্লেখ কৰিছে যে পঢ়া শুনাৰ ক্ষেত্ৰত কিন্তু মবিনা খানম কিন্তু আগ্ৰহী আছে আৰু আমি উল্লেখ কৰিব বিচাৰিছোঁ যে আগ্ৰহ বিহীন কিন্তু কেতিয়াও সফলতা সম্ভৱ নহয়। আৰু আগ্ৰহ আৰু পৰিশ্ৰম, কঠোৰ পৰিশ্ৰম, কিবা ভাল বস্তু পোৱাৰ যি হেঁপাহ, সেয়া আছিল মবিনা খানমৰ অন্তৰত। আৰু সেই হেঁপাহ আৰু আগ্ৰহৰ পৰিপ্ৰেক্ষিতত কিন্তু আজি মহকুমাৰ ভিতৰত সৰ্বাধিক নম্বৰ প্ৰাপ্ত হ'বলৈ সক্ষম হৈছে। আৰু তাৰ বাবে কিন্তু অঞ্চলবাসীও সুখী, মবিনা খানমৰ মাতৃ পিতৃও সুখী আৰু খুৰাদেউ তেওঁৰ মনৰ যি পৰিৱেশ তেখেতে মবিনা খানমৰ মামা ভাগিনীৰ ইমান সুন্দৰ ফলাফল মামা হিচাপে তেওঁৰ মনত পৰি প্ৰথমতে জাগৰণ টিভিক মই ধন্যবাদ জনাইছোঁ। আমাৰ ভাগিনী মবিনা খানম আজি মহকুমাৰ ভিতৰতে হাই ছেকেণ্ডাৰী নম্বৰ উত্তীৰ্ণ হৈ আমাৰ অঞ্চলবাসীৰ লগতে পিতৃ মাতৃ তথা আমাৰ দৰ্শক আপোনালোকে নিশ্চয় শুনিলে ভাগিনীৰ ফলাফলত আজি কিন্তু মামা কিন্তু গৌৰৱ অনুভৱ কৰিছে। এতিয়া আমাৰ শেষৰ পৰ্যায়ত আমি মবিনা খানমৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম। আচ্ছা, তোমাৰ ভৱিষ্যত তুমি তোমাৰ কি হ'বলৈ মন যায়, কোন দিশত তুমি যাব বিচাৰা বা কেনেকুৱা দিশত জীৱন কৰিব বিচাৰা, সেই বিষয়ে আমাৰ কি ফাৰ্ষ্ট টাইম আই এফৰ্ট টু বি এডমিনিষ্ট্ৰেটিভ অফিচাৰ
কিন্তু এই বিভাগত উত্তীর্ণ হওয়াটো ইমান সহজ কথা নহয়। যদি মই এইটো মানে কিবা কাৰণত সফল হ'ব নোৱাৰোঁ, তেতিয়া মই ভাবিছোঁ মই এম এ কৰিম, তাৰপিছত এখন মহাবিদ্যালয় বা যি ঠাইতে নহওক মই এগৰাকী প্ৰবক্তা হ'ব আশা কৰোঁ, প্ৰবক্তা হ'বলৈ বিচাৰোঁ। কাৰণ মই প্ৰথমে প্ৰশাসনিক বিষয়া হ'ব খোজাৰ কাৰণটোৱে হ'ল এই বিভাগত গৈ মোৰ মানে দেশৰ বা সমাজৰ কাৰণে কিবা কৰিব ইচ্ছা যায়, এখন সমাজ গঢ়ি তুলিব মোৰ বহুত আশা। সেইকাৰণে মই এইটো বিভাগত যাব বিচাৰোঁ, যাতে এই বিভাগত গৈ মই সমাজখনৰ লগতে গাঁও বা যিবিলাক দুৰ্নীতি চলি আছে সেইবিলাক মানে পৰিকল্পনা এগৰাকী প্ৰশাসনিক বিষয়া হিচাপে গঢ় লৈ উদ্দেশ্য, অন্য ঠাইত এগৰাকী অধ্যাপিকা হৈ হোৱাৰ ইচ্ছা আছে। আৰু প্ৰশাসনিক বিষয়া হোৱা হ'বলৈ যে মন আছে তাৰ প্ৰথম কাৰণে হৈছে আমাৰ সমাজত বৰ্তমান প্ৰচলিত যি বিশৃংখলতা বিৰাজ কৰিছে, সেইবিলাক যি দুৰ্নীতি সেয়া নিৰ্মূল কৰাৰ বাবে মন্ত্ৰীগৰাকী কিন্তু প্ৰশাসনিক বিষয়া হ'বলৈ মন আছে আৰু অন্য ঠাইত অধ্যাপিকা অকণমান। আচ্ছা, তোমাৰ আমি জানিবলৈ চেষ্টা কৰিম, যিহেতু তুমি সফলতা অৰ্জন কৰিছা এজন সফল ষ্টুডেণ্ট ছাত্ৰ হিচাপে, যিসকল তোমাৰ বিদ্যালয় হওক বা অন্য কোনো বিদ্যালয় প্ৰতিষ্ঠানৰ ছাত্ৰ ছাত্ৰী যিসকলে প্ৰস্তুতি লৈ আছে হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাত অৱতীৰ্ণ হ'ব, তেওঁলোকলৈ তুমি এজন এগৰাকী সফল ছাত্ৰী হিচাপে কি কৰা মই কাৰ্য কৰা হয়। মই নতুন প্ৰজন্মৰ যিখিনি এইবাৰ হাই ছেকেণ্ডাৰী বা মেট্ৰিক পৰীক্ষাত অৱতীৰ্ণ হ'ব তেওঁলোকলৈ মোৰ এটাই অনুৰোধ যাতে ভালকৈ অধ্যয়ন কৰে, কাৰণ শিক্ষাই হৈছে আমাৰ মেৰুদণ্ড, শিক্ষা অবিহনে এই পৃথিৱীত একো মূল্য নাই। তেওঁলোকে যাতে ভালদৰে অধ্যয়ন কৰি এই অঞ্চল বা ঘৰখনলৈ মানে সুনাম সুখ্যাতিৰে উত্তীৰ্ণ হ'ব পাৰে সেইটোৱে মই কামনা কৰোঁ, আৰু তেওঁলোকে যাতে ভালদৰে পঢ়ে, শিক্ষাগুৰুৰ কথা মানে যিখিনি দিয়ে নোটছ পাতি সেইখিনি কমপ্লিট কৰে, আৰু ৰেগুলাৰ কলেজ বা স্কুলত এটেণ্ড কৰে, সেইখিনিয়ে মই তেওঁলোকলৈ আবেদন কৰিলোঁ। ধন্যবাদ জনাইছোঁ। হয়, মানসিকতা চাওক, শিক্ষা অকল শিক্ষাই হৈছে মানুহৰ মেৰুদণ্ড, কাৰণ শিক্ষা অবিহনে কিন্তু সুস্থ সমাজ ব্যৱস্থা প্ৰচলিত হ'ব নোৱাৰে, এখন সুস্থ ৰাষ্ট্ৰ হিচাপে গঢ় লৈ উঠিব নোৱাৰে। আৰু শিক্ষাৰ যেতিয়া অভাৱ ঘটিব তেতিয়া বিভিন্ন ৰাজনৈতিক দলেও কিন্তু তেতিয়া নিজৰ ৰাজনৈতিক মনোভাৱ কৰিব, আৰু তাৰ পৰা যদি এখন ৰাষ্ট্ৰ যদি সঁচা অৰ্থত প্ৰগতি হ'ব লাগে, এখন সমাজ যদি সঁচা অৰ্থত যদি উন্নত সমাজলৈ গঢ় লৈ উঠিব লাগে তেতিয়াহ'লে একমাত্ৰ প্ৰথম আহিলাই হৈছে সেই হিচাপে শিক্ষা। সেইকাৰণে তেওঁ ভণ্ডী আহ্বান কৰিছে যে আপোনালোকে শিক্ষাক যি মৰ্যাদা, যি শিক্ষাৰ মেৰুদণ্ড যি আছে সেয়া শক্তিশালী হিচাপে গঢ় লৈ উঠাৰ চেষ্টা কৰক, তাৰ বাবে নিয়মিত বিদ্যালয়ত যাওক, শিক্ষাগুৰুসকলক যি নোটছ দিয়ে কথা বতৰা কৰক, নিশ্চয় আপুনিও এদিনাখন ভাল ছাত্ৰ হিচাপে গঢ় লৈ উঠিব পাৰিব। হয়, অভয়গুৰি লালমাটিৰ পৰা মই সনাতন সূত্ৰধৰ্মী আৰু আপোনালোকে চাই আছে এই বাতৰিটো। দি ষ্টুডিঅ'ৰ পৰা মই বিদায় লৈছোঁ, পৰৱৰ্তী খা খবৰৰ বাবে চাই থাকিব জাগৰণ নিউজ। ধন্যবাদ। টেষ্টি খানা খাই কোনে ভাল নাপায়, আপুনিও ভাল পায়, ময়ো ভাল পাওঁ। ব্ৰেকফাষ্ট, লাঞ্চ আৰু ডিনাৰৰ বাবে আহক হলিডে কেফেলৈ, লগতে বাৰ্থডে পাৰ্টি, মেৰেজ এনিভাৰ্চাৰী পাৰ্টি আদিৰ বাবে ৰিজনেবল দামত অতি এপ্ৰপ্ৰিয়েট ঠাই হ'ল হলিডে কেফে, এ মাল্টি কুজিন কেফে, জোনালী জু ৰোড অপজিট দুৰ্গা মন্দিৰ। অসমৰ অৰ্থনীতিত এক অনন্য সংযোজন কুমাৰ ইঞ্জিনিয়াৰিং, পাৱাৰ টিলাৰ, ট্ৰেক্টৰ, ই ৰিক্সো, ই স্কুটাৰ আদি প্ৰডাক্টেৰে উত্তৰ পূব ভাৰতৰ এক ফাষ্ট গ্ৰয়িং ইণ্ডাষ্ট্ৰি। কুমাৰ ইঞ্জিনিয়াৰিং, মানুহৰ সৈতে মানুহৰ বাবে।